বৰমতত চুলাই ফাটি উঠছে। জামুগুৰি আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া মানিক বৰমুদৈ নেতৃত্বত যোৱা এটি আৰক্ষীৰ দলে আজি সন্ধিয়া উত্তৰ জামুগুৰিস্থিত বৰমতা অঞ্চলত চুলাই ফাটি উচ্ছেদ কৰে। প্ৰায় 1000 লিটাৰ পৰিমাণৰ চুলাই নষ্ট কৰে। মানিক বৰমুদৈ এনে প্ৰচেষ্টাক বৰ্তমান অঞ্চলবাসীয়ে ভূয়সী প্ৰশংসা কৰে। জামুগুৰিহাটৰ পৰা চন্দন শৰ্মাৰ ৰিপৰ্ট, অসম টুডে'।